সমাজৰ কেনেধৰণে লাগিব সেইটো মই কৈ দিব নোৱাৰোঁ কিন্তু মই এই বুকনুক এইটো আৰম্ভ হোৱাৰ আগতেই এইখন বুকনোখ কাষ আৰম্ভ হোৱাৰ আগতেই বুকনুক নামত যেতিয়া আছিলে চলাচলত আছিলে তেতিয়াই তাক আমি তাত গৈ আড্ডা দিছিলোঁ সেইটো আমাৰ বিজিতে যেতিয়া বিজিটৰে এইটো হেৰি কৰিছে উদ্ভাৱন যে এনেধৰণে যে বুকনুক বুলি ক'লে এই নোকটো আকৌ অসমীয়ালৈ ক'বলৈ বৰ সুবিধা চুক বুক চুক বুক চুক সেইকাৰণে আমি সেই তাতে এটা চলাচলৰ চুক এটা লৈছিলোঁৱে আমি এই আমাৰ প্ৰায় গৈ সেনেকৈ আমি তাতে কিতাপৰ চুক এটা চৰাচৰ চুক এটা লৈছিলোঁ গতিকে বুকনুক বুলি ক'লে একেবাৰে হেৰি হৈছে আৰু তাত আড্ডাটো ভালেই জমিছিলে আমাৰ আড্ডাটো ঠিক যে নগাঁৱৰ বাহিৰৰ মানুহে গম পাইছিল যে নগাঁৱত এনে এটা আড্ডা চলি চলে বুলি গম পাইছিলে আৰু মই ভাবোঁ যে ডিজিটেল যুগটো আহিলেও কিতাপৰ এই এই কিতাপবিলাকৰ মৃত্যু কেতিয়াও নাই কেতিয়াও হ'ব নোৱাৰে কাৰণ আমি জানো যে এতিয়াও মানুহ এই যে নিভৰ লাইব্ৰেৰীটো আছোঁ মানুহ যিটো লাইব্ৰেৰী সেই লাইব্ৰেৰীটোত এতিয়াও মানুহে এই কিতাপবোৰ যিবোৰ হেৰি একদম মাটিৰ ফলিত কিতাপবোৰ বনাইছিলে মাটিৰ ফলি কৰিব তাত সেইবোৰ চাবৰ কাৰণে কোনেও পঢ়িবতো নোৱাৰে সেই কিতাপবোৰৰে মৰণ হোৱা নাই গতিকে এই কিতাপৰ মৰণ কেতিয়াও হ'ব নোৱাৰে কাৰণ কিতাপবোৰ মানুহৰ আমি সাধাৰণতে এই ৰূপটো নহয় ইয়াৰ এই কিতাপৰ আমি মূৰৰ ভিতৰত লৈ ফুৰোঁ গতিকে ইয়াৰ মৃত্যু হ'ব নোৱাৰে কিতাপৰ এই দোকানখনৰ যিটো হেৰি লৈছে এওঁলোকে আমাৰ প্ৰশান্ত আৰু বিজি টাইপ দুই দুইজন অলপ বেলেগ ধৰণৰ মানুহ দুইজন সম্পূৰ্ণ বেলেগ এওঁলোক দুজন যে গোট খাই আছেহি তাতে গম পাম যে এইখন যে এসময়ত গৈ এই দুহেজাৰ একৈশ চনটো মানুহে মনত পেলাবগৈ এই বুকন কাৰণে এই দুজন যে একেলগ হৈছে এজনে সেই ইয়াতে থাকি কলেজত চাকৰি স্থিৰতা নাই মানে হেৰি এটা অন্য হেৰি এটা কৈছে আৰু পথালি ঠিকেই আছে বিজিতৰ স্থিতি নাই কোনোবা এখন কলেজত কেতিয়াবা আছে কোনোবা কলেজ কিন্তু এই বুক নুকট বোধ কৰোঁ এটা তেওঁৰ স্থিতিটো ৰ'বগৈ আৰু লগত আহিছে প্ৰশান্ত প্ৰশান্ত বহু বহুদিনৰ পৰা এটা ভা ভাবি আছিল যে এনেকুৱা এখন দোকান দিম ময়ো পৰি থাকোঁতে মইও ভাবিছিলোঁ এনেকুৱা এখন দোকান দিম যে কিতাপৰ দোকান দিম কিতাপৰ দোকান আড্দা হ'ব নতুন যেতিয়া কিতাপ আহিব কাৰো কোনোবা এজনক মাতি কিতাপখনৰ সম্পৰ্কে এইবোৰ ধাৰণা কৰি আছো মই যিজনৰ লগৰ কথা পাতি থাকো তেওঁ মোক কলে হেৰি ন এ মই সেই দোকান পিয়াৰ আৰু খালি তুমি মোৰ পাৰ্টনাৰ হ'ব নালাগে তোমাক মই ফিফটি পাৰ্চেণ্ট লাভৰ ফিফটি পাৰ্চেণ্ট দিছে কিন্তু তুমি মোৰ পাৰ্টনাৰ হ'ব নালাগে কাৰণ কেতিয়াও তুমি আৰু দুৱাৰ দোকান নহ'ব বাৰু মই আৰু সেই তেতিয়াই বাদ দিলোঁ কিন্তু এইখন যেতিয়াই দেখিলোঁ আৰু সেই গুৱাহাটীত এই অলপমান কিতাপ কেইখনমান লৈ পেলাই এইখন টি পাহৰিছোঁ উজান বজাৰ যে দোকানখন আছে কেইখনমান কিতাপ লৈ কফি আচলতে কি কাফে মই পাহৰিছোঁ বুলি সেইখন তাত কিতাপ গৈ পঢ়ো বুলিলে পঢ়ে লিমিটেড কিতাপ কেইখনমান আছে সেইখন কিনা বেচা নহয় কিতাপ অলপ আছে এখনত আগতে সেই আছিলে এই ডিলাইট বুলি গুৱাহাটীত আছিলে ডিলাইটতো সেইটো ব্যৱস্থা আছিলে ডিলাইট বুলি এখন আৰু এই গুৱাহাটীৰ ডায়েৰীটো এই পেপাৰ চেপাৰ এইবিলাকত গোটেইবোৰ পোৱা গৈছিলে ইয়াত এই কিন্তু এই ধৰণৰ সেই দোকানখন পোৱা যোৰহাটত এবাৰ হৈছিলে যোৰহাটত আমাৰ বৰ্ড লৈ কি বৰ্ড লৈ আছিলে মই পাহৰিলোঁ তেওঁলোকে এখন আৰম্ভ কৰিছিলে দোকানখন তাত কিন্তু মানে কি হ'ল বেছিকৈ অলপ ৰেডিকেল কথা বতৰা বেছিকৈ পতা হ'ল তাৰ তাৰ ৰেডিকেল শতাহতিও হ'ল তাৰ পৰা দোকানেই হ'ল তেনেধৰণৰ হেৰি হৈছিলে ইয়াত মই ভাবোঁ যে মই চব ক'লোঁ যে একৈছ চনটো হয়তো শেষত গৈ ইতিহাসত দুহেজাৰ একৈছ চনটো অসমৰ ইতিহাসত চিহ্নিত হ'বগৈ এই বুকন যোগেদি কাৰণ আমি জানো প্ৰথমখন কিতাপৰ দোকান লিজবনত হৈছে সোতৰশ বত্ৰিছ চন সেই কিতাপৰ দুখন এতিয়াও আছে হা নামটো পাহৰিছোঁ নহয় হা লিজবন সোতৰশ বত্ৰিছ চনত আৰম্ভ হয় সেই কিতাপৰ দুখন এতিয়াও আছে সেই লিজবনৰ পৰাই কলম্বা চলাই গৈ পেলাই ভাৰত বিচাৰি গৈছিলে গৈ পেলাই আমেৰিকা পাল এতিয়া মানুহে যিখিনি পঢ়া শুনা মানে লিষ্টবন সেই ৰাস্তাই গোটেই সেই দোকান গোটেই পাৰাটো হৈ গ'লতো গোটেই সেই সেই লিষ্ট বনৰ সেই সোতৰশ বত্ৰিছ চনত আৰম্ভ হোৱা সৰু এনেকুৱা কিতাপৰ দোকান হৈ গোটেই পাৰাটো হৈ গ'লগৈ আৰু এতিয়া মানুহে যিবিলাক উৎসুক যিবিলাকৰ হেৰি আছে বৌদ্ধিক উৎসুকতা আছে তেওঁলোকে এই লিষ্ট বনত গৈ সেই কিতাপৰ দোকানখনেই বিচাৰি যায় আৰু তাত এতিয়াও তাতো সেইধৰণে যে তাতে পঢ়িব পৰা ব্যৱস্থা আছে মানুহে তাতে কপি কৰি আনিব পৰা ব্যৱস্থা চব ব্যৱস্থা আছে দোকান মই নামটো পাহৰিছোঁ বাৰ্তান্ত টাইপৰ কিতাপ পৃথিৱীৰ প্ৰথম দোকান সেইখন সেইকাৰণে মই কৈছোঁ সেই এইখন দোকানেও মানুহক যেতিয়া আগৰ কাৰণ ইয়াতে নহয় নগাঁৱৰ নহয় নগাঁৱৰ বাহিৰৰ মানুহৰ বুকনৰ কথা সোধেই তাৰপৰা এতিয়া লগতে বুকটোক কাফে নহ'লে আনৰ পৰা কফি চাহ খাইছিলো চলাইছিলো এতিয়া বুকটোক কাফে হোৱাৰ পিছত একেলগে আমি দুইটা বস্তু পাওঁ এটা বস্তু চবেই জানে এই সাধাৰণতে কিতাপ পঢ়া মানুহে চাহ কাপ কফি কাপ নহ'লে নোৱাৰে চাহ কাপ কফি কাপ নহ'লে নোৱাৰে সাধাৰণতে কিতাপ পঢ়া মানুহে চাহ বহুত বাৰ খায় হ'ব পাৰা মোৰ অলপতে অসুখ হোৱা কাৰণে অসুখে কাৰণে ইয়াত তিনি এইখন আৰম্ভ হোৱাৰ পৰা তিনি চাৰিবাৰ ভিজিট দিলো ইয়াত আৰু এসমত যেতিয়া ইয়াৰ আৰম্ভণি কালটো যেতিয়া ইয়াৰ এটা নিজস্ব এটা হেৰি নাছিলে থলী নাছিলে তেতিয়াই সেই বুকনোকৰ লগত তেতিয়াই মই জড়িত সেই তাৰ আড্ডা দিছোঁ চলাচল আড্ডা দিছোঁ সেই চলাচলৰ ভিতৰতে চুক এটা এটা আছে অৰ্থাৎ বুকনুক বুক চুক এটা হৈ আছিলে তেতিয়াৰ পৰাই মই জড়িত হৈ আছোঁ কাৰণ আচলতে তাৰ বহুত আগ্ৰহ বা কাৰণ বিজি তলত মোৰ সম্পৰ্ক বহুদিনীয়া আৰু কিতাপৰ প্ৰতি তাৰ যিটো আগ্ৰহ সেই আগ্ৰহটোৰ কাৰণে তাৰ লগত মোৰ এটা খুব বয়সৰ পাৰ্থক্য থাকিলেও কিন্তু খুব ওচৰ চপা সম্পৰ্ক আছিলে আৰু এই বিজিতৰ যোগেদিয়ে প্ৰশান্তৰ লগত মোৰ পৰিচয় হ'ল প্ৰশান্তৰ লগত পৰিচয় হ'ল এই মোৰ কাৰণে এইবোৰ চব সৰুতো তোমালোকৰ প্ৰশা তোমালোকৰ প্ৰশান্ত কৰা বুলি ক'লেও মোৰ প্ৰশান্ত প্ৰশান্তৰ লগত প্ৰশান্তই প্ৰথম দেখিছোঁ অনুবাদত বিশেষভাৱে খুব হেৰি আছিলে অনুবাদ কৰাৰ প্ৰতি আগ্ৰহ অঁ অনুবাদ কৰিছিল আৰু এই কিতাপখন দোকানখন আৰম্ভ হোৱাৰ আগৰ পৰা অনুবাদত লাগিছিল বিভিন্ন হেৰি পেলাই আৰু এতিয়া মই দেখিছোঁ যে একেধৰণে আমাৰ বিজিটো অনুবাদত সমান আগ্ৰহেৰে জড়িত হৈছে যে মোৰ আটাইতকৈ ভাল লাগিছে কি বিদেশী সাহিত্য অসমীয়ালৈ অনুবাদ হোৱাৰ লগে লগে অসমীয়া পৰা যেতিয়া বিদেশী সাহিত্য ভাষালৈ অনুবাদ হ'ব তেতিয়াহে সাহিত্যটো ঐশ্বৰ্যশালী হ'ব কাৰণ অসমীয়া মানুহে এইবিলাক কিতাপ যদি অনুবাদ কৰে কাৰণ এতিয়া অসমীয়া জনা মানুহ খুব কম বাহিৰত হা মইতো সদায় কওঁ যে পৰ্যটনটো যেতিয়া অসমত বহুত আগবঢ়াই নিব পৰা হ'ব তেতিয়া বাহিৰৰ মানুহে যেতিয়া অসমীয়া শিকিব হা এই পৰ্যটনটোক বহুত যদিও উন্নয়ন হয় বাহিৰৰ মানুহে এই অসমীয়া শিকিব সেইবোৰ মানুহে যেতিয়া এইবোৰ কিতাপ অনুবাদ কৰিব তেতিয়া কিতাপৰ অসমীয়া সাহিত্য অৱস্থাটো বেলেগ হ'ব আৰু এইবিলাক এনেধৰণৰ কিতাপৰ দোকান থকা বুলিলে অতি সোনকালে বাহিৰৰ পাৰ পৰ্যটককো আকৰ্ষিত কৰিবলৈ সমৰ্থ হ'ব বুলি মই ভাবোঁ কাৰণ চব কিতাপ একে সময়ত এতিয়া নিজৰ ঠাইত নাপায় বোলে অমুকত এখন দোকান আছে য'ত আমুক কিতাপখন পাব আহিবই ইয়ালৈ হা কিতাপৰ হেৰিটো হেৰি মই কিতাপ মই ইয়াত আহিয়েই মই কিতাপৰ অৱয়টো দেখিছোঁ কাৰণ ব্ৰেজিত হৈছে কিতাপখিনিৰ কাৰণে কিন্তু কিতাপখিনি কি ধৰণে মানুহৰ আগত দাঙি দাঙি ৰুব পৰা যায় সেই আইডিয়াটো প্ৰশান্ত ধুনীয়াকৈ কিতাপখিনি আহিলেই দেখা পাম ক'ত আছে কিতাপ কিতাপখন উলিয়াই কি ধৰণে পঢ়িম ইয়াৰ আচবাব কেনেকুৱা হ'লে ভাল পাব এই কাৰণ এইবিলাক গোটেইবিলাক কাৰণ তেওঁলোকৰ সদায় পঢ়া মানুহৰ এটা নিজস্ব ৰুচিবোধ থাকে আৰু সেই ৰুচিবোধটোক সন্তুষ্ট কৰিবৰ কাৰণে যিখিনি কৰিলে সন্তুষ্ট হ'ব সেইটো আমাৰ প্ৰশান্তই জানে প্ৰশান্ত কাৰণ খুব কম বয়সৰ পৰা সাংবাদিক সাংবাদিকতাৰ লগত জড়িত সাংবাদিকসকলৰ সেই বস্তুটো মানুহৰ অন্তত ৰুচিবোধটো জানিবই লাগে আৰু প্ৰশান্ত তাত জড়িত হৈছে আৰু বিশেষকৈ তেওঁ সেই ৰাচিৰ যিখন পেপাৰৰ এডিটৰ হৈ আছিলে গতিকে তেওঁ এটা কিছুমান নিজস্ব ধ্যান ধাৰণা চাগে বিভিন্ন ঠাইত ঘূৰা ঘূৰিছে আৰু আহি পেলাই পালেহি বিজিতক লওঁ আৰু বিজক গতিকে এইখন দোকান যে এখন অতি অতি সা সাফল্যমণ্ডিত হৈ উঠিব তেওঁলোকৰ উদ্দেশ্য মই মোৰ কোনো সন্দেহ নাই বয়সৰ ব্যৱধান কম কাৰণে বিভিন্ন বয়সৰ জীৱনৰ যিবিলাক ধ্যান ধাৰণা আছে সেই ধ্যান ধাৰণাবিলাকৰ আদান প্ৰদান হয় কাৰণ কেতিয়াবা মই দেখিছোঁ এই ডিজিটেলৰ সম্পৰ্কে মোৰ অলপ বয়সৰ অলপ ভাল ধাৰণা নাই কিন্তু মই ফেচবুক কৰিবলৈ ধৰিলোঁ এই বেমাৰত পৰি ফেচবুক কৰিবলৈ ধৰি পেলাই তাৰপিছত আৰু তাৰপিছত বহুত মানুহৰ লগত মোৰ সম্পৰ্ক এটা ঘটিছে ঘটিলে আৰু এইটো এইটো হেৰি কৰা লৈ লৈ পেলাই এইটো হ'লে এইটো অত এতিয়া মই নিখোব মাৰিব পৰা হ'লো কাৰণ এই সেই সেইটোৱে যেতিয়া তুমি অকলশৰীয়া হৈ পোৱা তেতিয়া কিতাপেই একমাত্ৰ কিন্তু মোৰ দুৰ্ভাগ্যবশতঃ মোৰ হাতত কিতাপ নাছিলে কিতাপ পিছে মই নিব পাৰিলোহেঁতেন মই নাজানিলোঁ যে আই চি ইউটো যে কিতাপ লৈ যাব পাৰি মই জনা নাছিলোঁ অলপ দুই এখন নিব পাৰিলোঁ পাৰিলোঁ মই নিয়া নহ'ল হ আৰু কিন্তু সেইটো ভালো হ'ল কাৰণ কেতিয়াবা কিতাপ পত্ৰ পঢ়িলা তুমি মানে নিজে চিন্তা কৰা হ'ল আনৰ চিন্তাৰে চিন্তা কৰা হয় কিতাপ পত্ৰবোৰ লগত নথকাৰ ফলত নিজৰ নিজস্বভাৱে বহু কথা চিন্তা কৰিছিলোঁ আনকি মই দুই এটা কবিতাও লিখিব পৰা হ'লো আমাৰ প্ৰজ্ঞা প্ৰায়ৰ লেখে কাৰণ অকলে থাকোতে এইবোৰ আহে আহি যায় কিন্তু যেতিয়া ঘৰলৈ আহিলো কিতাপবোৰ আহিলে কিতাপবোৰ কিতাপৰ মাজত আৰু হেৰি নহয় কাৰণ এইটো তুমি জানাই যে এই হেৰি বুলি ক'লে এই যে কিতাপ কবিতা বুলি ক'লে তাত কোনো যৌক্তিক যৌক্তিকতাৰ কোনো কথা নাহে গতিকে তাত মানে গতিকে এই কিতাপবিলাকৰ কিতাপবোৰতহে যে মানে মই সেই সদায় কওঁ আন্দ্ৰেজিদৰ কথাটোৱে আন্দ্ৰেজিদে কৈছিল যে ডে আৰফৰ ৱৰ্ডটো অহা মানেই কবিতা নহয় আৰু কিতাপ এডাল তোমাৰ এই ইয়াৰ মাজত থাকিলে তোমাৰ ডে আৰফৰ নাহিব নে আহিবই বোলে এইখন আমুকখন কিতাপতে আমুক কথাটো আছে নহয় বোলে এই কথাটো আহিবই আৰু তেতিয়া ক'ত কবিতা কবিতা পলাবলৈ বাধ্য হ'ব আমাৰ প্ৰয়াগ যদি ইয়াত থাকিবলৈ সদায় প্ৰয়াগৰ অন্ত কবিতা কমি আহিব সেইটো ঠিক কবিতা কমি আহে সেইবোৰ সাংঘাটিক মোবাইলৰ প্ৰতি আসক্তিটো হল সেইটো নোহোৱা কৰিবৰ কাৰণে এটা সমাজৰ এটা ডাঙৰ দায়িত্ব আছে আৰু এনেধৰণৰ কিতাপৰ দোকানে তেওঁলোকক কিছু অংশক আকৰ্ষিত কৰিব পাৰিব পাৰিব কাৰণ এনেই এইবিলাক নাথাকোঁতেও বহুত কিতাপৰ প্ৰতি আসক্তি নাছিল সেইটো বেলেগত কিন্তু কিতাপৰ প্ৰতি আসক্তি এচামৰ থাকিব আৰু সিহঁতৰ সেইটো ঘূৰি আহিব সিহঁতি অন্তত মোবাইলটো কিছু সময় আঁতৰাই আনি কিতাপত তেওঁলোকে কিতাপত তেওঁলোকে মনটো নিবিষ্ট কৰিব পাৰিব বুলি ধাৰণা গতিকে এনেকুৱা ধৰণৰ কিতাপৰ দোকান আৰু বিশেষকৈ দোকানখন যিটো এটা দেখিলেই মনটো ভাল লাগি অহা হোৱাটো প্ৰয়োজনীয় এইটো ক্ষেত্ৰত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আৰু এইখন দেখা মাত্ৰকে বুকনুকুংখন দেখা মাত্ৰকে এবাৰ সোমাবলৈ মন যাব আৰু এইটো ক্ষেত্ৰত মোৰ ধাৰণা যে আমাৰ প্ৰশান্তই হওক বিজিতে হওক তেওঁলোকে খুব ধুনীয়াকৈ আকৰ্ষণ কৰিব পাৰিব বুলি মই জানো কাৰণ বিজিতে কোনবোৰ কিতাপ পঢ়িব লাগে ভালকৈ জানে আৰু কিতাপবোৰ কিমান ধুনীয়াকে ল'ৰাবিলাকৰ আগত প্ৰেজেণ্ট কৰিব লাগে সেই কথাটো প্ৰশান্তই ভালকৈ এটাই কাৰণ দুয়োজনে হৈছে এই মই আকৌ নিজক লৈ গৌৰৱ কৰিছোঁ বুলি নক'বা দুয়োজনে ইংৰাজী সাহিত্যৰ এম এ হা দুয়োজনে দুয়োজনেই ইংৰাজী সাহিত্যৰ এম এ গতিকে সাহিত্যৰ প্ৰতি দুয়োজনৰ আসক্তি আছে আৰু সেই আসক্তিটোৱে যদি নৱপ্ৰজন্মৰ মাজলৈ যদি এতিয়া ব্যাপ্ত হয় সি আমাৰ জাতিটোক বহুত সহায় কৰিব বুলি মই ভাবোঁ ভৱিষ্যত